মোৰ প্ৰব্লেম আছিল এক সাইডে পিঠিটো খুব বিখায় হয় বিখাতে মই ইয়াতে আহিলোঁ দেওবাৰে আমাৰ এই কাঞ্চন বৰ মিনিষ্ট্ৰিত আহিছিল দেওবাৰে আহিছিল দেওবাৰে আহিছোঁ হয় তাৰপিছত আহাতে ইয়াতে প্ৰাৰ্থনা কৰি দিলাক
আৰু প্ৰাৰ্থনা কৰি দিয়াৰ পিছত ঘৰত যাই পেলাই যেতিয়া নিমখ পানী দুইজনীকে খাই আছে কৰা নিমখটো খাই পেলাই তেলে দি মালিচ কৰাতে বমি আছে বমি আহোঁতে ঔষধটো ওলাই গৈছে হয় যেতিয়া আপুনি ঘৰত যাই বমি কৰি দিলে তেতিয়া মানে সেই কিবা ওলাইছে মানে কি চিষ্টেমত ওলাইছে বস্তু কিনেহেন বা জুই জুলে খুৰিৰ কিবা আঙুঠি অঁ আংৰা আংৰাৰ নিচিনা ওলাইছে ভিতৰৰ পৰা বমিত বেলেগে কৈছে যে ভাতৰ লগতে খাইছা নেকি ইমান ডাঙৰ বস্তু খাবা নোৱাৰে ডাঙৰ আছিল না তাৰপিছত মই খেৰেদি জ্বলাই দিলো জ্বলাই দিয়াতে সেইটো গুলি গেল ঐটো খেৰেদি জ্বলাই দিছে এঙাৰটো জ্বলাই দিয়াতে গুলি গেল গুলি গৈছে প্লাষ্টিকৰ দৰে প্লাষ্টিকৰ দৰে প্ৰভু যীশুৱে ভাল কৰিলে আপোনাৰ ন আজি বৰ্তমান সুস্থই আছে এতিয়া আপুনি ভাল পাইছে ন প্ৰভু যীশু ধন্যবাদ দিয়ক।